আৰু ফলে দিঘলি পুখুৰী পাৰৰ খবৰ জনাও এতিয়া দিঘলি পুখুৰী পাৰৰ সম্পূৰ্ণৰূপে বন্ধ হবলৈ গৈ আছে খাওগালি খাওগলি অগ্নিকাণ্ডৰ পিছতে এতিয়া খাওগলি বন্ধ হবলৈ গৈ আছে যেটো গুৱাহাটী পৌৰ নিগমে নিৰ্দেশনা জাৰি কৰিছে জিএমচিৰ কঠোৰ নিৰ্দেশনাৰ পিছতে এতিয়া হাহাকাৰ লাগিছে খাওগলিৰ যিসকল থলুৱা ব্যৱসায়ী বা ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ মাজত খাওগলিৰ পৌৰ নিগমৰ অভিযানৰ বিৰোধিতা কৰিছে এতিয়া ক্ষুদ্ৰ ব্যৱসায়ীসকলে খাওগলি বন্ধৰ পাছতে স্থায়ী ঠিকনা বিচাৰি চৰকাৰক অনুৰোধ জনালে ক্ষুদ্ৰ ব্যৱসায়ীসকলে খাওগলিৰ দোকান দি নিতৌ এক সুন্দৰ উপাৰ্জন কৰাৰ লগতে পৰিয়াল পোহপাল দি অহা লোকসকলৰ এতিয়া মূৰতে সৰগ ভাগি পৰিছে খাওগলিৰ বন্ধৰ নিৰ্দেশনাৰ পিছতে এতিয়া কি বুজাৰিছে এইসকল যুৱ ব্যৱসায়ীয়ে খাওগলিত নিজৰ ব্যৱসায়ক বহুজনে সফল ৰূপত প্ৰতিষ্ঠা কৰাৰ লগতে আন নিবনুৱা যুৱক যুৱতীৰ বাবেও হৈ পৰিছিল প্ৰেৰণাৰ উৎস এনে ক্ষেত্ৰত এতিয়া পৌৰ নিগমৰ এই সিদ্ধান্তৰ বিপাঙত পেলাইছে বহু থলুৱা ব্যৱসায়ী আৰু এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ এক প্ৰতিবেদন সৰু সৰু ব্যৱসায়েৰে আৰম্ভ হৈছিলে এটা ডাঙৰ সপোন ৰচাৰ আৰু সেই সপোনসমূহ যেন এতিয়া চুৰমাৰ হোৱাৰ পথত হয় দীঘলি পুখুৰীৰ পাৰত ব্যৱসায় আৰম্ভ কৰা সেইসকল লোকৰ কথা ক'ব লৈছিলোঁ কিছুদিন পূৰ্বৰে পৰা আৰম্ভ হৈছিলে এই ব্যৱসায় আৰু প্ৰশাসনৰ অনুমতি সাপেক্ষে আৰম্ভ হৈছিলে সেই ব্যৱসায় কিন্তু দেখিব পোৱা গৈছে এতিয়া এটা সৰু অঘটনৰ পিছতেই সেই দীঘলি পুখুৰীৰ সেই ব্যৱসায়ীসকলৰ ভৱিষ্যৎ জীৱনলৈ আহি পৰিছে অনিশ্চয়তা কিয়নো কিদৰে আগবাঢ়িব এই ব্যৱসায় সেই ব্যৱসায়ীসকলৰ বিকল্প স্থান কি দিয়া হ'ব সেয়াৰ কোনো নাই কোনো প্ৰশাসনৰ হাতত উত্তৰ আৰু সেইসকল ক্ষুদ্ৰ ব্যৱসায়ীৰ ভিতৰত মোৰ হাতে মানস আৰু মনীষা উপস্থিত আছে দুজনৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছোঁ কাৰণ প্ৰশাসনৰ এই ধৰণৰ সিদ্ধান্তই এওঁলোকক বিশেষকৈ আতংকিত কৰি তুলিছে কাৰণ যি আচলতে এপইচা দুপইচাকৈ তেখেতসকলে সংগ্ৰহ কৰিছিলে সেই পইচাৰে পৰিয়ালটো আৰম্ভ হৈছিলে কিন্তু দেখিব পোৱা গৈছে সেইসকলৰ মাজত এতিয়া হঠাৎ আহি পৰিছে এই ধৰণৰ বিপদ কি কোৱা এই গোটেই প্ৰশাসনৰ দিশটোক লৈ হয় হঠাৎ তেনেকৈ আমাক উঠাই দিয়াৰ কাৰণে বহুত প্ৰব্লেম হৈছে এতিয়া আমি দোকান খুলিব পৰা নাই আমাৰ লগতে বহুতকেইটা পৰিয়াল তাত জড়িত হৈ আছে 70-80টামান পৰিয়াল তাত আছে তো সকলোৰে বহুত বেছি প্ৰব্লেম হৈছে কাৰণ সকলোৱে দোকানখন সেইখন দোকানৰ পৰাই চলি আছে সৰু সৰুভাৱে সপোনলৈ চলি আছে ডাঙৰ সপোনলৈকে তো তেওঁলোকৰ কাৰণে বহুত বেছি প্ৰব্লেম হৈছে আমাৰ কাৰণে বহুত বেছি প্ৰব্লেম হৈছে আমাক যাতে বেলেগ ইয়াত নিদিলেও বেলেগ ক'ৰবাত জেগা এটা চাই দিয়ে চৰকাৰে সেইখিনিয়ে ৰিকুৱেষ্ট আৰু চৰকাৰলৈকে আমি যিখিনি দেখিছোঁ যে এইখিনি কথা হয়তো পূৰ্বেই আচলতে প্ৰশাসনে পূৰ্বানুমান কৰিব লাগিছিলে যে এনেকুৱা ধৰণৰ ঘটনা হোৱাৰ এটা সম্ভাৱনা নুই কৰিব নোৱাৰি তাৰ কাৰণে যিখিনি সাৱধানতা ল'ব লাগে সেইখিনি ব্যৱস্থাত থাকিব লাগিছিলে সেয়া কিন্তু কৰা হোৱা নাছিলে হয় আমি যিমানখিনি পাৰোঁ সিমানখিনি সাৱধান হৈয়ে চলিছোঁ কিন্তু দুৰ্ঘটনা হৈ যায় কেতিয়াবা হঠাৎ দুৰ্ঘটনা এটা হ'ল তাত যাতে আমাক জৰ্জ নকৰে আৰু মানে সৰু দুৰ্ঘটনাটোক লৈ মানে জাজ কৰি আমাক তাৰপৰা উঠাই নিদিয়ে যাতে আৰু মানে কিন্তু সেই দুৰ্ঘটনাটোৰ বিপৰীতে যদি চোৱা হয় সেইসকল লোক যিসকলে এটা ডাঙৰ সপোন লৈ তেখেতসকলে কৰ্মজীৱন আৰম্ভ কৰিছিল আমি যদি তোমালোকৰ কথাই চাবলৈ যাওঁ তেতিয়াহ'লে সেই সৰু ব্যৱসায় প্ৰতিষ্ঠানৰ এটা ভৱিষ্যত এটা পৰিকল্পনা ৰচি আৰম্ভ হৈছিলে সপোন কিন্তু সেই সপোনটো এতিয়া চুৰমাৰ হোৱাৰ দিশে আগবাঢ়িছে কিন্তু কেতিয়াও সপোন চুৰমাৰ নহয় ইয়াৰ বিকল্পৰূপে নিশ্চয় ৰাস্তা থাকিব হয় কেতিয়াও নহয় তেনেকৈ চুৰমাৰ কাৰণ যদিও চৰকাৰে আমাক এইখিনি সুবিধা কৰি দিয়ে তেনেহ'লে আমি বহুত বেছি সুখী হ'ম নহ'লে কিবা বেলেগ ৰাস্তাটো উলিয়াব লাগিব কি ভাবিছা এতিয়া যিহেতুকে এই মুহূৰ্তত আচলতে এদিন বা দুদিনত আচলতে এটা ভবা বিষয়ো নহয় যি ধৰণে আচলতে কৰ্মসংস্থাপনটো আৰম্ভ কৰাৰ সময়ছোৱাত বহুখিনি পৰিকল্পনা আগত লৈ আগবঢ়োৱা হয় ঠিক তেনেধৰণে এদিন দুদিনত এই সিদ্ধান্ত ল'ব নোৱাৰি তথাপি কি ক'ব পাৰে প্ৰশাসনলৈ আহ্বান কি ধৰণৰ থাকিব এতিয়া হয় প্ৰশাসনলৈ এইটোৱে আহ্বান থাকিব যাতে মানে নতুন নতুন ইমান সৰু সৰু ল'ৰা ওলাই আহিছে তাতে এতিয়া নতুন প্ৰজন্ম ওলাই আহিছে আৰু চব সকলো তাতে নিবনুৱা তো যিহেতু তেওঁলোকক চৰকাৰে চাওক আৰু প্ৰশাসনো মানে উৎসাহে দিয়ক যাতে নেক্সট টাইম তেনেকৈ ভুল যাতে নহয় শুধৰাই দিয়ক ভুল যদি কিবাটো আছেও আমাৰ যদি তাতে কিবা মানে অলপ হেৰিও হৈছে তো সেইখিনি আমাক শুধৰাই যাতে আৰু যাতে আগবাঢ়ি যাবলৈ উৎসাহে দিয়ক সেইটোকে বিচাৰে তোমালোকৰ যেতিয়া কৰ্ম আৰম্ভ হৈছিলে তেতিয়াও আমি সামাজিক মাধ্যমতেই হওক বা সংবাদ মাধ্যমত আমি যিখিনি বাতৰি পৰিৱেশন কৰিছিলোঁ তোমালোকক লৈ নতুন আৰু একাংশই উঠি অহাৰ কাৰণে এটা বাট দেখিছিলে যে তেওঁলোকে যদি পাৰে কিবা এটা কাম কৰিব আমি কিয় নোৱাৰিম সেই দিশেৰে আগবাঢ়িছিলে সেই যিটো আশা তোমালোকক দেখি যিটো আশাৰ ৰেঙনি এটা
আজিৰ এই কৰ্ম সংস্থাপনহীনতাৰ এই সময়ছোৱাত যদি কৰ্মমুখী হোৱাৰ যিটো প্ৰেৰণা, সেই প্ৰেৰণা লাভ কৰিব সক্ষম হৈছিল তোমালোকৰ পৰা? হয় হয়, সেইটোৱে, সেই সপোনটো যদি ভাঙি দিয়ে তেওঁলোকে, তেওঁলোকৰ যদি ওলাই আহিছে এতিয়া বৰ্তমান ওলাই আহিব কাৰণে যদি কোনোবা ভাবিও আছে, কাৰণ চাকৰিৰ পিছততো চবে মানে চাকৰিটো নাপাব দিয়কচোন চবে, তো সেইটো কাৰণে যিখিনি ওলাই আহিম বুলি ভাবিছে তেওঁলোকক উৎসাহে দিয়ক, যাতে এনেকুৱাবিলাক কাহিনী মানে এনেকুৱা টাইপৰ দেখাই মেলি যাতে তেওঁলোকৰ মনবিলাক নাভাঙে, তো তেওঁলোকক উৎসাহ দি যাতে তেওঁলোকো ওলাই আহিব পাৰে। এছিয়ান গেমছত ইতিহাস ৰচিলে ভাৰতে, এছিয়ান গেমছত 107 পদক লাভ কৰি অভিলেখ ৰচিলে ভাৰতবৰ্ষই। 28 স্বৰ্ণ, 38 ৰূপ আৰু 41 ব্ৰঞ্জৰ পদকেৰে তালিকাৰ চতুৰ্থ স্থানত আছে ভাৰত। 30 ছেপ্টেম্বৰৰ পৰা চীনৰ হাংঝৌত অনুষ্ঠিত এছিয়ান গেমছত অংশগ্ৰহণ কৰিছিল 655 জনীয়া ভাৰতীয় দলে। 107 পদক লাভ কৰি ভাৰতে 2018 চনৰ জাকাৰ্টাত অনুষ্ঠিত এছিয়ান গেমছৰ 70টা পদক লাভ কৰাৰ অভিলেখ ভংগ কৰিলে। 2023 চনৰ এছিয়ান গেমছত ভাৰতৰ বাবে শ্বুটিঙে অভূতপূৰ্ব 22টা পদক লাভ কৰিছে, য'ত 7টা সোণৰ পদক আছে। ইফালে হাংঝৌত মাত্ৰ 4খন দেশে 100টাতকৈ অধিক পদক লাভ কৰে। বৰ্তমানলৈ 200টা সোণৰ পদকেৰে 382টা পদক লাভ কৰি শীৰ্ষত আছে চীন। আনহাতে দ্বিতীয় স্থানত আছে জাপান আৰু তৃতীয় স্থানত আছে কোৰিয়া। ইফালে এই ঐতিহাসিক এছিয়ান গেমছ কেৱল ভাৰতৰ বাবেই নহয় অসমৰ বাবেও ঐতিহাসিক। অসমৰ 3গৰাকী খেলুৱৈয়ে হাংঝৌ এছিয়ান গেমছত লাভ কৰিছে পদক। মহিলাৰ বক্সিঙত লাভলীনা বৰগোহাঁই ৰূপৰ পদক জয় কৰাৰ বিপৰীতে মহিলা ক্ৰিকেটৰ স্বৰ্ণজয়ী ভাৰতীয় দলত আছিল অসমৰ উমা ছেত্ৰী, আৰু মহিলাৰ স্বৰ্ণজয়ী চেপাক টাক্ৰ খেলত আছিল অসমৰ কন্যা প্ৰিয়া দেৱী। আজি হৈছে এছিয়ান গেমছৰ অন্তিম দিন আৰু আজি সামৰণি পৰিব এছিয়ান গেমছৰ, আৰু সামৰণিৰ দিনটোতেই ভাৰতৰ বাবে ভাৰতীয় খেলুৱৈসকলে গৌৰৱ কঢ়িয়াই আনিছে আৰু বৰ্তমান ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত আনন্দ উৎসৱ দেখিবলৈ পোৱা গৈছে। এছিয়ান গেমছত 107টা পদক লাভ কৰি অভিলেখ ৰচিছে ভাৰতে। 28টা স্বৰ্ণ, 38টা ৰূপ আৰু 41টা ব্ৰঞ্জৰ পদকেৰে তালিকাৰ চতুৰ্থ স্থানত আছে ভাৰত। এতিয়া আহিছো ক্ৰিকেটৰ খবৰলৈ। ICC বিশ্বকাপত আজি খেলপথাৰত নামিব টীম ইণ্ডিয়া। দিনৰ 2 বজাত ICC বিশ্বকাপৰ প্ৰথমখন খেলত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলপথাৰত নামিব টীম ইণ্ডিয়া। চেন্নাইৰ MA চিদাম্বৰম ষ্টেডিয়ামত আজি হ'বলগীয়া খেলখনক লৈ এতিয়া উপস্থিত হৈ পৰিছে ভাৰতৰ ক্ৰিকেট প্ৰেমীসকল। এইবাৰ ICC বিশ্বকাপত যুঁজত নামিছে মুঠ 10টাকৈ দল। আফগানিস্তান, অষ্ট্ৰেলিয়া, বাংলাদেশ, ইংলেণ্ড, ভাৰত, নেডাৰলেণ্ড, নিউজিলেণ্ড, পাকিস্তান, দক্ষিণ আফ্ৰিকা আৰু শ্ৰীলংকা। ভাৰতৰ 10খনকৈ ষ্টেডিয়ামত অনুষ্ঠিত হ'ব খেল। 19 নৱেম্বৰলৈকে হ'ব লগা ICC ৱৰ্ল্ড কাপক লৈ এতিয়া উৎকণ্ঠিত হৈ পৰিছে বিশ্বৰ ক্ৰিকেট প্ৰেমী। সহজ নহয় অনিল নগৰ নবীন নগৰৰ কৃত্ৰিম বান সমস্যাৰ সমাধান। জলবন্দী মহানগৰবাসীৰ নৰক যন্ত্ৰণাৰ মাজতে এই স্বীকাৰোক্তি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। লগতে সংবাদ মাধ্যমৰ ওচৰত কৃত্ৰিম বান ৰোধৰ চাবি আছে বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে এইবাৰ গুৱাহাটীক বহুত কম হৈছে পানী। আনহাতে সাংবাদিকে সমালোচনা নকৰিলে মহানগৰীৰ কৃত্ৰিম বানৰ উৎসস্থলীত চলিব উচিত অভিযান। বৰচলাৰ নলা অপচৰাৰ ওচৰত বন্ধ কৰি থোৱাৰ বাবে এইবাৰ বি বৰুৱাৰ ওচৰত পানী হৈছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ। এইবাৰতো বহুত কম জেগাত হৈছে না, আজি মই ছেটেলাইট পিকচাৰ আনি চাইছিলো, এইবাৰতো বহুত কম জেগাত হৈছে। অনিল নগৰ আৰু নবীন নগৰটোতো আৰু সেইটো সকলোৱে জানে, সেইটোতো ইমান সহজ কথা নহয়। কিন্তু অনিল নগৰ নবীন নগৰৰ সমস্যা সমাধান কৰা ইমান সহজ নহয়, কিন্তু আমি পাম্প আদি চলাইছোঁ, পানী কমিছে, আগৰ দৰেতো নহয়। কিন্তু আগতকৈ পানী গুৱাহাটীতো তেনেকৈ নাই, অলপ চলপ দুই এটা এৰিয়া আছে, আগত ৱেটলেণ্ড আছিলে, তাতে ঘৰ হৈছে, নলা নৰ্দমা আমি কৰিব পৰা নাই, ক'ৰবাত ৰেলৱে লাইন আহি যায়, ক'ৰবাত পাহাৰ আহি যায়। এতিয়া ধৰক অপচৰা লাইনৰ পিছফাল দি বৰচলাৰ গোটেই ড্ৰেইনটো মানুহে এনক্ৰচ কৰি থৈ দিছে, এতিয়া বি বৰুৱাৰ সন্মুখত পানী হৈছে। এই পানীটো উলিয়াবৰ কাৰণে কি কৰিব লাগিব, অপচৰাৰ পৰা মণিপুৰী বস্তি হৈ নন্দন হোটেলৰ পিছফালে বৰচলালৈকে ড্ৰেইনটো আমি আকৌ ঠিক কৰিব লাগিব।
করলে অসমীয়া মানুহৰে ঘৰ ভাঙিব তেতিয়া আকো আপোনালোকে কব খিলন দিয়াৰ মাটি ভাঙিছে এটা আপোনালোকে যদি প্রতিশ্রুতি দিয়ে যে হেতু নিউজ নকৰো নেগেটিভ তেতিয়ালে উচ্ছেদ কৰি দিম আপোনালোকৰ লগত অল পাতিব লাগিব না কথা কেটামান কারণ আপোনালোকে দুই ধরনের কথা করে যেটা বানপানী হয় আপোনালোকে বানপানীর মানুষখিনির কথা লিখে আর যেতিয়া বানপানীর মানুষখিনিক বসাবর কারণে আমি অল্প উচ্ছেদ করো তেওঁলোকৰ কথা লিখে গতি আপোনালোকৰ লগত গুৱাহাটীৰ বানপানী সমস্যা সমাধানৰ চাবিটো আপোনালোকৰ হাততে আছে গতি আপোনালোকে যদি চাবিটো আমাক গতাই দিয়ে সমাধান হৈ যাব অসমৰ পোর্টেল আর টিভি চ্যানেলৰ হাততে গুৱাহাটীৰ বানপানীৰ সম্পূৰ্ণ সমস্যা সমাধানৰ চাবিটো আছে আমাৰ হাতত 90% আছে আৰু বাতৰিত পুনৰ সময় হৈছে সমূহ বাণিজ্যিক বিৰতিৰ ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল আৰু 27 দুটা উৎক্ষেপণ কৰিবলৈ সেয়া সময়ত নিশ্চয়কৈ লক্ষণীয় হ'ব আৰু যিহেতু লুনা 27ৰ জৰিয়তে ড্ৰিল কৰি চন্দ্ৰৰ বৰফৰ গভীৰতা এটা জনাৰ ইচ্ছা কৰিছে ৰাছিয়াই আৰু যি কথা বিশ্বৰ গোটেই বিজ্ঞানী মহলে এই বিষয়টোক লৈ আৰু অধিক গৱেষণাৰ বাবে অপেক্ষাৰত হৈছে সকলো উৎসুকতাৰে আচলতে সকলোৰে মাজতে এটা উৎসুকতা আছে যে চন্দ্ৰটোৰ এই বৰফৰ মাজত কি থাকিব পাৰে প্ৰথম অভিযান হিচাপে চন্দ্ৰযান তৃতীয় দক্ষিণ মেৰুত চন্দ্ৰৰ অৱতৰণ কৰি বহুখিনি নজনা কথা পোহৰলৈ আনিছে সম্ভৱতঃ আগন্তুক মিছনসমূহত আৰু নতুন নতুন কথা পোহৰলৈ আহিব কিন্তু ৰাছিয়াৰ লুনা 25ৰ কি বিফলতা হৈছিলে ক'ত বিজুতি হৈছিলে ক'ত উজুতি খাবলগীয়া হৈছিলে এই মুহূৰ্তত ৰছকছমছে সেইখিনি কিন্তু বিচাৰি উলিয়াইছে নমস্কাৰ মুখ চুপতি নহয় প্রচণ্ড খণ্ড যুদ্ধ শিলাদিত্য দেব আর আজমল বাহিনীর প্রচণ্ড খণ্ড যুদ্ধ খবর হয়েছে হুজাইর হুজাইর বরপুখুরী নামৰ এটা অঞ্চল যত হরলাল সূত্রধর নামৰ এজন ব্যক্তিৰ দুই বিঘা একথা 15 দেশা ভূমি বদরুদ্দিন আজমলে দখল করার অভিযোগ উত্থাপন হয়েছে আর স্বাভাবিকতে এটা গুরুতর অভিযোগ আজমলের বিরুদ্ধে আর তারপরে শিলাদিত্য দেব ফরফ হল হরলাল সূত্রধর নামৰ ব্যক্তিগুলিক লৈ গল লগত লৈ গল এজন মন্ডলক আর তাত উপস্থিত হল ভূমিডোখরত উপস্থিত হওয়ার আজমলৰ এজন বিশেষ ব্যক্তিও তাত আহি উপস্থিত হল আর তারপরে শিলাদিত্য দেব আর আজমল বাহিনীর মাজত কথার কটাকটি হয় কথার কটাকটির পর্যায় চূড়ান্ত রূপলৈ গতি করে আর শিলাদিত্য দেবে কয় প্রয়োজন হলে মই অবস্থান ধর্মঘটত বহিম প্রয়োজন হলে মই আমরণ অনশন করিম প্রয়োজন হলে মই সকলো পন্থাই হাতত লম কিন্তু আজমলক খিলঞ্জিয়ার ভূমি দখল কৰিবলৈ নিদিও হরলাল সূত্রধর হরলাল সূত্রধর আর তেওঁ পৰিয়াল মোৰ ঘৰত আহিছিল আহি পেলাই কলে যে তেওঁলোকৰ দুই বিঘা মাটি তেওঁলোকৰ ইয়াতে আছে কিন্তু তেওঁলোকৰ এতিয়া পজিশনত নাই কাৰণ ৰাতিৰ ভিতৰত টিনা দি পেলাই ঘেৰাও কৰি থৈ দিছে মই ক'লো ঠিক আছে মই নিজে একবার গৈ চাই আহিম কাৰণ কেতিয়াবা মানুহে মিছা কথাও কয় সেইকাৰণে আজি মই আহিছিলোঁ আৰু তাৰপিছতে মণ্ডলো আহিছিলে তাৰপিছত আজমল চাহাবৰ যি ম্যানেজাৰো আহিছিলে যে এটা পরিবেশত বহি পেলাই আলোচনা করে যে তেওঁলোকৰ যদি মাটি পাবলৈ আছে তো নিশ্চয় এইখানে উলাই দিব কিন্তু তেওঁলোকৰ যিটো পরিস্থিতি তেওঁলোকে মানে যিটো মানে আতঙ্কিত এটা পরিস্থিতি ক্রিয়েট করলে তো মোৰ লগতে যদি তেওঁলোকে এনেকুৱা ব্যৱহাৰ কৰে সাধাৰণ দুখীয়া মানুহৰ লগত কি ব্যৱহাৰ কৰি আছে আমাৰ নিশ্চয় নিশ্চয় উপভোগ কৰিব পাৰিছে সেইকাৰণে তেওঁলোকে দুখীয়া মানুহসকলক আকন মানে মানে তেওঁলোকক হেৰাছমেণ্ট কৰি ভিক্টিমাইজ কৰি ডকাইতি কৰি তেওঁলোকক ভয় দেখুৱাই তেওঁলোকে মাটিবিলাক দখল কৰিব বিচাৰিছে আৰু পইচা দি কিনে ঠিকে কিন্তু খুব কম পইচা দি ওলোটাই উভতি ধৰিলে আজমল বাহিনীৰ সেই লোকজনে তেওঁ ক'লে যে শিলাদিত্য দেৱে এখন নাটক সৃষ্টি কৰিছে শিলাদিত্য দেৱৰ মূল উদ্দেশ্য হৈছে আগন্তুক দিনৰ নিৰ্বাচন নিৰ্বাচনত জয়লাভৰ বাবে বা টিকট পাবৰ বাবেই শিলাদিত্য দেৱে এনেধৰণে নাটক ৰচনা কৰা বুলি অভিযোগ উত্থাপন কৰে আজমল বাহিনীয়ে শিলাদিত্য দেৱৰ বিৰুদ্ধে আর এইবোৰ সকলো পূর্ব পরিকল্পনার অংশ বলে আজমল বাহিনীয়ে অভিযোগ উত্থাপন 2024 আহিছে তো এই কারণে ইলেকশনের এজেন্ডা থাকে যিকোনো এটা বস্তু যদি জুই দিয়া যায় বস্তুটো ডাঙর হব পারে
কিন্তু একচুয়ালি বস্তুটো একো নাই, সব ডকুমেন্টসর উপর। মানে কিমান মাটির খেলি মেলি আছে একচুয়ালি আমি হত কথা না জানো। আমার ইয়াত আমি 12-11 বিঘা মাটি কিনেছিল, 1 বিঘা মাটি আমার কম আছে, আমি হিসাবত পোয়া না। নলবাৰীত সৰ্প দংশনত শিশুৰ মৃত্যুক লৈ এতিয়া কঠোৰ হৈ পৰিছে স্বাস্থ্য বিভাগ। নলবাৰী মেডিকেল কলেজ হস্পিটেলৰ 2 নাৰ্চক শাস্তিমূলক বদলি কৰা হৈছে। এগৰাকীক মুকাল মুৱালৈ আৰু আনগৰাকীক টিহুলৈ কৰা হৈছে বদলি। 2 নাৰ্চৰ বিৰুদ্ধে ৰোগীৰ অভিভাৱকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উঠিছে। 3 অক্টোবৰত শিশুৰ মৃত্যুক লৈ উত্তপ্ত হৈ পৰিছিল নলবাৰী মেডিকেল কলেজ হস্পিটেল। সৰ্প দংশনত মৃত্যু হৈছিল কণমানি ঈশানী কাশ্যপৰ আৰু ঈশানীৰ মৃত্যুৰ প্ৰাথমিক তদন্ততে 2 নাৰ্চক ইতিমধ্যে বদলি কৰা হৈছে। 2 নাৰ্চৰ বিৰুদ্ধে নলবাৰী মেডিকেল কলেজ হস্পিটেলৰ কৰ্তৃপক্ষৰ কঠোৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে। নিশা কৰ্তব্যত থকা চিকিৎসকৰ বিৰুদ্ধেও শীঘ্ৰে লোৱা হ'ব ব্যৱস্থা। তদন্তকাৰী বিষয়াৰ প্ৰতিবেদনৰ ভিত্তিত ব্যৱস্থা লোৱা হ'ব আৰু এই কথা ইতিমধ্যে স্বাস্থ্য বিভাগে ঘোষণা কৰিছে। স্বাস্থ্য মন্ত্ৰীলৈ প্ৰেৰণ কৰা হৈছে তদন্তৰ প্ৰতিবেদন। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মতে চলে ইণ্ডিয়া। নগাঁৱত EIUDF বিধায়ক আমিনুল ইছলামৰ এয়া হ'ল বিস্ফোৰণ। মুখ্যমন্ত্ৰীয়ে অনুমতি দিলেহে ইণ্ডিয়াই ল'ব EIUDFক। কংগ্ৰেছত আছে বিজেপিৰ বহু এজেণ্ট। কংগ্ৰেছে ৰাতি কি কথা পাতে সেই সকলো কথা গম পাই মুখ্যমন্ত্ৰীয়ে। কংগ্ৰেছৰ অধিকাংশ নেতাকৰ্মীয়ে হিমন্ত বিশ্বৰ কথাত উঠা বহা কৰে। বিজেপিৰ গোপন ইংগিতত কাম কৰে হেনো কংগ্ৰেছে। বিস্ফোৰক মন্তব্য EIUDFৰ বিধায়ক আমিনুল ইছলামৰ। ৰাজ্যসভা নিৰ্বাচন আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনত কংগ্ৰেছৰ অধিকাংশ বিধায়কেই ক্ৰছ ভোটিং কৰাৰ অভিযোগ উত্থাপন কৰিছে আমিনুল ইছলামে। তাৰ মাজতে লোকসভা নিৰ্বাচনৰ প্ৰসংগও আহিল আৰু সেই সন্দৰ্ভত আমিনুল ইছলামে ক'লে যে বৰপেটা, নগাঁও আৰু ধুবুৰীত তেওঁলোকে প্ৰাৰ্থী দিব, অৰ্থাৎ EIUDFএ প্ৰাৰ্থী দিব। নগাঁও আৱৰ্তন ভৱনত এইখিনি মন্তব্য আমিনুলৰ। কংগ্ৰেছ দলৰ যে অধিকাংশ তেওঁলোকৰ নেতাকৰ্মী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথাত উঠা বহা কৰে আৰু তেওঁলোকে বিজেপি চৰকাৰৰ গোপন ইংগিতত যে কাম কৰি আছে, এই কথাটো আমি বহুদিন আগৰ পৰাই কৈ আছোঁ। যোৱা ৰাজ্যসভা নিৰ্বাচনত আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনত কংগ্ৰেছ দলৰ অধিকাংশ বিধায়কেই তেওঁলোকে ক্ৰছ ভোট কৰিলে, অৰ্থাৎ বিজেপি প্ৰাৰ্থীক ভোট দিছে, এই কথাবিলাক আমি গম পাওঁ। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰায়ে কথাটো কৈ থাকে যে কংগ্ৰেছৰ যদি 2 জন লোকেও কিবা কথা পাতে তেনেহ'লে মই গম পাই যাওঁ। আৰু কংগ্ৰেছৰ বিধায়িনী দলত কি কি আলোচনা হয় বা তেওঁলোকৰ কি ৰণকৌশল হ'ব সকলো কথাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাত নিৰ্ধাৰণ কৰি দিয়ে। গতিকে এই কংগ্ৰেছ দল, অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি প্ৰমুখ্যে নেতাসকল যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথামতে যে তেওঁলোকে দলৰ নীতিবিলাক লৈ আছে, তেওঁলোকে নীতিবিলাক গ্ৰহণ কৰি আছে, এই কথাবিলাক দিবালোকৰ নিচিনা স্পষ্ট আমি আগৰ পৰাই জানো। মুঠৰ ওপৰত অসম প্ৰদেশ কংগ্ৰেছ বিজেপিৰ হাতোৰাত বন্দী। বিজেপিৰ হাতোৰাৰ পৰা ওলাই অহা বা বিজেপিৰ লগত হলিগলি থকা বিধায়ক বা নেতাসকলৰ বিৰুদ্ধে কিবা কাৰ্যব্যৱস্থা লোৱাৰ সাহস কংগ্ৰেছৰ কাৰো নাই, কাৰণ এই লবিটোৱেই কংগ্ৰেছৰ আটাইতকৈ শক্তিশালী, যিটো বিজেপিৰ লবি। অসম এথলেটিক্স সন্থাৰ উদ্যোগত আজিৰে পৰা সৰুসজাই ষ্টেডিয়ামত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে খেল মহাৰণ। অসমৰ ভিন্ন স্থানৰ পৰা অহা 800 খেলুৱৈ অংশগ্ৰহণ কৰিছে খেল মহাৰণত। খেল মহাৰণৰ যোগেৰে অসমৰ গ্ৰাম্যাঞ্চলত লুকাই থকা প্ৰতিভাসমূহ বিকশিত কৰি ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত নিয়াৰ চেষ্টা কৰা হৈছে। খেল মহাৰণৰ যোগেৰে নতুন প্ৰতিভাৱান খেলুৱৈ ওলাই অহাৰ সুযোগ পাব, এই কথা জনাই অসম এথলেটিক্স সন্থাৰ সম্পাদক গীতাৰ্থ স্বামী। এথলেটিক্স সন্থাৰ উদ্যোগত আজি আমাৰ ইষ্টজনৰ কাৰণে ট্ৰায়েল চলি আছে আৰু প্ৰথমবাৰৰ কাৰণে অসম এথলেটিক্স ইতিহাসত প্ৰথমবাৰৰ কাৰণে প্ৰায় 850 প্ৰতিনিধি আমাৰ আহিছে, খেলুৱৈ আহিছে আৰু তাৰ ট্ৰায়েল চলি আছে, আপোনালোকে নিশ্চয় দেখা পাইছে। আৰু খুব এটা ব্যৱস্থিত ৰূপত আমি এই ট্ৰায়েল অনুষ্ঠিত কৰিছোঁ আৰু যাতে ফেয়াৰ হয় তাৰ কাৰণে আমি চেষ্টা কৰিছোঁ। আচলতে নতুন খেলুৱৈ যথেষ্ট আমি এতিয়া দেখা পোৱা গৈছে। আজি কেইদিনমান পূৰ্বে আমি যেতিয়া ট্ৰায়েলৰ হেৰি লৈছিলোঁ, চিনিয়ৰ ট্ৰায়েল, তেতিয়া এজন যুৱক কাৰ্বি আংলঙৰ, তেখেতে খুব সুন্দৰভাৱে 100 মিটাৰ অতিক্ৰম কৰিছিলে আৰু খুব কম টাইমিঙত, যোনটো অম্লানতকৈ অকণমানহে পিছত তেখেত আছিলে। জুনমণি কাণ্ডৰ তদন্তত প্ৰথমবাৰলৈ CBIৰ জেৰাৰ সন্মুখীন হ'ল আৰক্ষী অধীক্ষক লীনা দলে। নগাঁৱৰ আৰক্ষী অধীক্ষক হৈ থকাৰ সময়তেই ৰহস্যজনকভাৱে মৃত্যু হৈছিল জুনমণি ৰাভাৰ। ইনভেষ্টিগেশ্যন চলি আছে।
ওর পরিবনে জন্মনি রাভার মৃত্যু রহস্যর ভেদ ভবনে জন্মনি রাভার মৃত্যু কেনেদরে হয়েছিল শেহতীয়াক পুনের সক্রিয় রূপত সিবিআই দলে তদন্ত চলাইছে অভিযান চলাইছে নগাঁওত এইবার সিবিআই জেরার সম্মুখীন হয়েছে নগাঁও জেলার তদানীতন এসপি লীনা দলে বর্তমান হাইলাকান্দির এসপি লীনা দলে আজি পুয়াই উপস্থিত হল পুলিশ গেস্ট হাউসত আর তার পিছতে নগাঁও আবর্ত ভবনত জেরা চলা হয়েছে লীনা দলে জোনমনি রাভার মৃত্যুর সময় নগাঁওর এসপির দায়িত্বত আছে লীনা দলে আর এইগারী লীনা দলে জোনমনি রাভার মৃত্যুর নিশা জোনমনির সরকারি আবাসত গিয়ে অভিযান চলাইছিল তিনি লক্ষাধিক টাকা লই আহিছিল সেই অভিযানকালত বহুখিনি রহস্য এতিয়াও রহস্যর মাজতে আছে তদানীতন এসপি লীনা দলের নামও আনকি জোনমনি রাভার মাতৃয়ে এজাহারত উল্লেখ করেছিল জোনমনি রাভার মাতৃয়ে দাবি করেছিল যে নলবাড়ির শীর্ষ আরক্ষী বিষয়া জড়িত আছে জোনমনি রাভার হত্যাকাণ্ডত কারণ জোনমনির মাতৃয়ে বারে বারে কৈছিল সেয়া স্বাভাবিক মৃত্যু নাছিল সেয়া আছিল এটা হত্যাকাণ্ড যি হত্যাকাণ্ডত লীনা দলে জড়িত থকার বিস্ফোরক অভিযোগ আনিছিল জোনমনি রাভার মাতৃয়ে আর সেই মর্মে পুনর্বার আবর্ত ভবনত তদানীতন এসপি লীনা দলেক আজি জেরা চলোৱা হৈছে আর এই জেরাই যথেষ্ট তাৎপর্য বহন করেছে আর ইয়ার লগেলগে কোৱা হৈছে যে এতিয়া অন্তিম পর্যায়ত উপনীত হৈছে সিবিআইৰ তদন্ত এতিয়া সকলোৱে অপেক্ষা কৰিছে সিবিআইৰ এই তদন্তই কি তথ্য পোহৰলৈ আনে সঁচাকৈ জোনমনি ৰাভাৰ মৃত্যু ৰহস্য ভেদ হ'বনে সিবিআইৰ এই তদন্ত প্ৰক্ৰিয়াক লৈ কিন্তু বিভিন্ন মহলে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে একাংশই সিবিআই তদন্তক লৈ সন্তুষ্ট হোৱা নাই সিবিআইক চৰকাৰৰ পুতলা আখ্যা দিছে তৃণমূল কংগ্ৰেছৰ অসমৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাই এইবিলাক হৈছে পুতলা এজেঞ্চি এইবিলাক পুতলা এজেঞ্চি এইবিলাকে কোনো নিরপেক্ষভাবে তদন্ত কৰিব নোৱাৰে আমি হাইকোর্টৰ এগৰাকী সিটিং জাজৰ যোগেদি আমি ন্যায়িক তদন্ত আমি তেতিয়াই বিচাৰিছিলোঁ আৰু এতিয়াও আমি কম যে এই পুলিশে পুলিশৰ বিৰুদ্ধে কেতিয়াও তদন্তৰ সঠিক নোলায় চুৰে কেতিয়াও চুৰ ধৰিব নোৱাৰে এখন গাড়ীত আজি এটা মোবাইল এখন ৰুমাল আজি পাঁচ মাহ দিন লাগিলে উদ্ধাৰ হবলৈ গাড়ীখন ২০ বাৰ ১০০ বাৰ তন্ন তন্নকে চালে তেতিয়া মোবাইলো নেদেখিলে গাড়ী ৰুমালো নেদেখিলে এতিয়া ৰুমাল পালে গাড়ীত বা আমাৰ অসম পুলিশৰ অসম চিআইডিৰ দক্ষতাটো সিমানেই যে তেওঁলোকৰ তদন্ত তেনেকুৱাই ইফালে শেহতীয়াকৈ জোনমনি ৰাভাৰ দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা দুটাকৈ মোবাইল ফোন তেজ লগা ৰুমাল কিছু নথি পত্ৰ উদ্ধাৰ কৰা বিষয়টোৱে কিন্তু গভীৰ ৰহস্যৰ মাজত সোমাই গৈছে গতিকে লক্ষণীয় হ'ব এই তদন্ত এতিয়া কি মোৰ লাভ কৰে আর এবার পুনের উত্তপ্ত হয়ে পড়ে মণিপুর এবার মন্ত্রীর ঘর বোমা বিস্ফোরণ পঞ্চায়েত আর গ্রামোন্নয়ন মন্ত্রী জুমনাম খেমচান্দর ঘর এক বিস্ফোরণ ঘটনা নিশা সংঘটি হয়েছে বিস্ফোরণ আর তারপরে এক আতঙ্কময় পরিবেশে বিরাজ করেছে বিস্ফোরণত আহত হয়েছে একজন সিআরপিএফ জওয়ান বাইকত অহা দুর্বৃত্তয়ে বোমা নিক্ষেপ করার সন্দেহ করা হয়েছে এই আক্রমণের গরিহণা মুখ্যমন্ত্রী এন বীরেন সিংর এবার মণিপুর মন্ত্রীর ঘর বোমা বিস্ফোরণ কাণ্ড সংঘটিত হয়েছে গ্রামোন্নয়ন মন্ত্রী পঞ্চায়েত আর গ্রামোন্নয়ন মন্ত্রী জুমনাম খেমচান্দর ঘর এই বিস্ফোরণ কাণ্ড বিস্ফোরণের পিছতেই সৃষ্টি হয়েছে এক আতঙ্কময় পরিবেশের যত আহত হয়েছে এগারী সিআরপিএফ জওয়ান বাইকত অহা দুর্বৃত্তয়ে বোমা নিক্ষেপ করার সন্দেহ করা হয়েছে নমস্কার